কমপ্লিটলি ভিডিঅ' গলি এতিয়া ফটো মোক টেগ কৰিবি দে ওকে তাৰপিছত আজিকালি ক'ত ফুৰি আছ চাবি কালি ইয়ালৈ গৈছিলো কি বয়ফ্ৰেণ্ডৰ লগত that যা যা মিছা নকবি তই নহয় সঁচাকে নহয় তোৰ আৰু বয়ফ্ৰেণ্ড নাই নাই দেখোতে নালাগে দে নাই সঁচাকে নাই বাকী কৈছো তোৰ ফেমিলি কেনেকুৱা ভাল হৈছে সব ঠিকে আছে এতিয়া বিয়াৰ কাৰণে প্ৰেছাৰ কৰি আছে মোৰ নিজৰ জবৰ কাৰণে ও ৰিয়েলি আৰু কিবা আৰু তোৰ কি মোৰ কি আৰু মই এনেকে যেনেকে পাপা মই ভাৰ বিয়া বিয়া ও মাই গড বিয়া এতিয়াই নহয় ভাই এই তোৰ কি টেনচন আছে বিয়াৰ কাৰণে তো লৰাৰ লাইন লাগি আছে চাগে লাইন লাগিলে মই পাতিম যাম মইতো ভাল চাই তো চাই কেনে পাতি ল নাপাতো ন এই এতিয়া সময় হোৱা নাই এই বহুত কাম কিবা কিবি কৰিব আছে না জব কৰ না একো কৰ কি কাম আছে জব নকৰো ইচ্ছাও নাই বাৰু ভালো নালাগে কিন্তু বেলেগ কিবা কিবিতো কৰিম ন ওকে কচোন তই এতিয়া কি কৰি আছ জবৰ কাৰণে কথা মাৰি আছো এতিয়া চাও ৰ এটা কথা কওঁ ক তইতো আমাৰ তাতে এপ্লাই কৰিছিলি কচোন সঁচাকে কৰিছিলো তই মোক ক'ব পাৰ ডাইৰেক্টলি আৰু পাপাক কৈ পেলাই তোক ভালকে এষ্টাব্লিছ কৰাই দিব পাৰি না না মই নিজে দি যি পাৰো সেইটোৱে মই কৰিম চাও ৰ এতিয়ালৈ গেৰেণ্টি নহয় আৰু 2-3 জেগা দি থৈ দিছো ঠিক আছে